মই পূর্ণিমা গোস্বামী বৰঠাকুৰৰ অন্য এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ এটা মচুন্দৰী পাতত দিয়া, এটো স্বাস্থ্যৰ কাৰণে খুবেই ভাল, পেটৰ, বিশেষকৈ পেটৰ কাৰণে হেলদি হয়। আৰু এয়া মই কি কি বস্তু লৈছোঁ আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। প্ৰথমে মই এয়া মচুন্দৰীখিনি ধুই লৈছোঁ, ছিঙি আনি ধুই লৈ এখন আগলি কলাপাত লৈছোঁ। আগলি কলপাতখন ভালকৈ অকণমান সেকি লৈছোঁ যাতে কলপাতখন এনেকৈ মুটুকাওঁতে ভাগি নাযায়। এয়া কলপাতখিনি এয়া দি লৈছোঁ। আৰু লৈছোঁ নহৰু আৰু জলকীয়া দুটা, আৰু ইয়াত দি পেলাই নিমখো ইয়াৰ জোখত মতে মই ইয়াত দি ল'ম। এয়া ভিডিঅ'টো শেষলৈকে চাই থাকোঁ। এয়া নিমখ মই দিছোঁ জোখমতে, এয়া নিমখ দিছোঁ আৰু এয়া নহৰু আৰু জলকীয়া এটা দি দিছোঁ ইয়াতে। আৰু এইখিনি এতিয়া কলপাতখিনি এনেকৈ মুটুকাই লৈ বান্ধিব লাগিব। এয়া টোপোলা বন্ধা হৈ গ'ল আৰু এতিয়া এইটো সিজিবলৈ দিম। এয়া তেৱাখনত দি দিছোঁ, এনেকৈ লুটিয়াই থাকিব লাগিব। এতিয়া মই খুলি চাম হৈছে নাই হোৱা। ফোন নেটৱৰ্কৰ বাহিৰত এতিয়া তেল অকণমান দি পিটিকি ল'ম। চব মোৰ বনাই হৈ গ'ল। এয়া ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক কৰিবলৈ নাপাহৰিব, কমেণ্টো কৰি জনাব। আৰু মোৰ যিসকল নতুন ভিউৱাৰ সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এয়া